বহুত দুখ লগা কথা আমি অসমত ইমান ডাঙৰ সম্পদ হেৰুৱালোঁ যিটো আমি কেতিয়াও ঘূৰাই নাপাওঁ সেই কথাটোৱে আমাৰ অন্তৰত সদায় দুখ দি থাকিব আমি মৰালৈকে আমাৰ এই যিখিনি প্ৰজন্ম আছে আমাৰ আগৰ প্ৰজন্ম আমাৰ পাছৰ প্ৰজন্ম সকলোখিনিয়ে জুবিন দাৰ দুখতেই চাগে কিমান বছৰ পাৰ হৈ যাব মানে এই দুখটো কেতিয়াও পাতলাব নোৱাৰি এনেকুৱা ডাঙৰ সম্পদ ক'ত পাম সমাধি ক্ষেত্ৰত এতিয়া অহা যোৱা কৰিলে দেখি মানে দুখ লাগি যায় বাছবোৰ ৰাতি 900 বাছবোৰ তাত অলপ দেৰি ৰখায় বা তাতে বাছবিলাকৰ যাত্ৰীবিলাকে যেতিয়া সেই সমাধি ক্ষেত্ৰখন চায় সকলোৰে চকু সেমেকি উঠে মানে ভাষাৰে ক'ব নোৱাৰোঁ মানে ইমানো দুখ লগা নাছিলে জুবিন দা যেতিয়া গ'ল সেই দুখটো মানে কেনেকুৱা দুখ মানে একো বুজাব নোৱাৰোঁ ইমান দুখ চাগে আগতে লাগিয়ে পোৱা নাছিল